নমস্কার ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল ববশ্লিক ষষ্ঠ শ্রেণী ছাত্র অনলিনী সেভেন আজি পাসওয়ার্ড এই যে নাম্বার আছে এই তোমাল দিবল ওইছ আজি বহুতে কমেন্ট করে আসিলা এই দিব তো আজি এই রয়েছে তোমালে তো ভিডিওটা সম্পূর্ণ করে মনোযোগ চাবা তো আজিৰ আজির আমি আৰম্ভ আরম্ভ করো ইয়াত কি দিয়া আছে যে পোন্ধৰ সমষ্ট ন ভাগে একৰ পৰা কিমান ব্যয় কৰিলে তিনি সমষ্ট পাঁচভাগেৰে এক থাকিব এইটো এটা ডাঙৰ সংখ্যা বুলি ধৰা আৰু এইটোৰ পৰা আমি কিবা এটা সংখ্যা এনেকুৱা এটা সংখ্যা ব্যয় কৰিব লাগিব যিটো সংখ্যা আমি ব্যয় কৰিলে আমি এইখিনি পাম তোমাৰ কথাটো এনেকুৱা ধৰা যে দহৰ পৰা আমি কি ব্যয়োগ কৰিলে আমি সাত পাম এনেকৈ যদি আমাক কয় আমি তেতিয়া উত্তৰটো কেনেকৈ উলিয়াম দহৰ পৰা কি বিয়োগ কৰিলে আমি সাত পাম আমি জানো যে দহৰ পৰা তিনি যদি বিয়োগ কৰোঁ তেতিয়াহ'লে আমাৰ সাত থাকে কিন্তু সেই তিনিটো আমি পাম কেনেকৈ যে দহৰ পৰা আমি কিমান বিয়োগ কৰিলে সাত পাম বুলি কৈছে তেতিয়া তোমালোকে কি কৰিবা সেই দহৰ পৰা যিটো সংখ্যা পাম বুলি কৈছে সেই সংখ্যাটোৱে তোমালোকে বিয়োগ কৰি দিবা সেই সংখ্যাটো বিয়োগ কৰি দিলে কি হ'ব দহৰ পৰা আমি সাত বিয়োগ কৰিলোঁ তেতিয়াহ'লে আমাৰ কি হ'ল তিনি পালোঁ তাৰমানে কি হয় যে দহৰ পৰা আমি যদি তিনি বিয়োগ কৰি এতিয়া চোৱা দহৰ পৰা যদি আমি তিনি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি কি পাম সাত পাম বুজি পালানে যে ইমানৰ পৰা কিমান বিয়োগ কৰিলে আমি ইমান পাম বুলি ক'লে সেই যিমান পাম বুলি ক'ব সেই সংখ্যাটো মূল সংখ্যাটোৰ পৰা বিয়োগ কৰি দিবা তো আমি ইয়াতো সেনেকৈয়ে কৰিম আমাক যিহেতু কৈছে যে পোন্ধৰ সমস্ত নভাগেৰ একৰ পৰা কিমান বিয়োগ কৰিলে আমি তিনি সমস্ত পাঁচভাগেৰে এক পাম তো আমি ইয়াত কি লিখিম পোন্ধৰ সমষ্ট নভাগেৰ এক বিয় তিনি সমষ্ট পাঁচভাগেৰ এক ত' এইটো সংখ্যাৰ পৰা আমি এইটো সংখ্যা বিয়োগ কৰি দিম আৰু যিটো সংখ্যা ওলাব সেইটোৱেই হৈছে আমাৰ কি বিয়োগ কৰিবলগীয়া সংখ্যা এতিয়া ইয়াৰ সমষ্টিখিনি আমি কি কৰিম অপকৃত ঘুন এখন ধৰি নিম পোন্ধৰ ন গুণ কিমান হয় এশ পঁয়ত্ৰিছ তাৰ লগত একযোগ কৰিলে আমাৰ কি হয় এশ ছয়ত্ৰিছ তলত কি আছে ন পাঁচ তিনি পোন্ধৰ তাৰ লগত একযোগ কৰিলে কিমান হ'ব ষোল্ল এইটো হৈছে আমাৰ কি অপকৃত ভুগনাংশলে নিয়া প্ৰচেছ এটা বুজি পাইছানে তাৰে তলত কি আছে আমাৰ পাঁচ এতিয়া আমি ভগনাংশ জৈৱ কেনেকৈ কৰোঁ তাৰ লখাকু লওঁ গতিকে ইয়াত লখাগু কি নো পাশ কি হব পঞ্চল্লিছ গোটি আমি ইয়াৰ তলত লখাগুট এনেকৈ বহাই দিলোঁ তাৰপিছত কি নাম এই যিটো হর থাকে হরেদ ইয়াক লাগে তো হরে ইয়াক হৰণ দিলে কিবা যাব পাঁচবার যাব আৰু ইয়া যেহেতু দুটাই সংখ্যা গতি জেগাত আমি পাৰোঁ আৰু এইটো জেগাত আমি এই ভাব পাৰোঁ গতিকে নদি পঞ্চল্লিছক আমি পাঁচবাৰ যায় গতিকে সেই পাঁচটো আকৌ কাৰ লগত পূৰণ হয় ওপৰত যে আছে লভটো তাৰে লগত পূৰণ হ'ব ঠিক তেনেদৰে পাঁচ এদি নবাৰ যাব সেই নটো কালত পূৰণ হ'ব ওপৰত থকা ষোল্লৰ লগত এতিয়া কি হ'ল তলত ফৰ্টি ফাইভ হ'ল আৰু এইটো কি হ'ব ছয় পাঁচ গুণ ত্ৰিছৰ শূন্য সাতগাল তিনি পাঁচ তিনি গুণ পোন্ধৰ পোন্ধৰ তিনি ওঠৰ তাৰপিছত পাঁচ এগুণ পাঁচ পাঁচ একে ছয় আকৌ ইফালে কি আছে ষোল্ল আৰু ন বন গতিকে ন ছয় গুণ চৌৱন্ন চাৰি সাতে গ'ল কি পাঁচ আৰু নগুণ ন ন পাঁচে চৈধ্য এইবাৰ এইটোৰ পৰা এইটো যিহেতু বিয়োগ হৈছে আমি বিয়োগ কৰি দিম তলত থাকিব ফৰ্টি ফাইভ দহৰ পৰা অৰ্থাৎ শূন্যৰ পৰা চাৰি বিয়োগ কৰিব লাগে এতিয়া শূন্যৰ পৰাতো চাৰি বিয়োগ কৰিব নোৱাৰি আমি এক ধাৰ কৰিলে কি হ'ব দহ হ'ব দহৰ পৰা চাৰি গ'লে চাৰি আৰু দহৰ পৰা চাৰি গ'লে আমাৰ কি থাকে ছয় থাকে তাৰপিছত ইয়াত কি থাকি গ'ল সাত থাকি গ'ল এতিয়া সাতৰ পৰা চাৰি গ'লে কি থাকিব তিনি থাকিব তাৰপিছত ইয়াততো আমাৰ ছয় ছয়ে আছে ছয়ৰ পৰা এক গ'লে পাঁচ আমি কিমান পালোঁ ফাইভ থ্ৰী ছিক্স বুজি পাইছেনে ফাইভ থ্ৰী ছিক্স এতিয়া ইয়াক যদি আমি সমষ্টিত বহোঁ কি হ'ব আমি হৰণ কৰিব লাগিব ফাইভ থ্ৰী ছিক্সক ফৰ্টি ফাইভেৰে আমি হৰণ দিম কেইবাৰ যাব প্ৰথমতে ফিফটি থ্ৰীক একবাৰ যাব ফৰ্টি ফাইভ বহাই দিলোঁ এটা বিয়োগ দা এক ধার করল তেরো তেররপার পাঁচ গেলে নামিল 6 ইয়াতো কি হব আমার একবার যাব কারণ দুবার দিলে পঞ্চল্লিশ যুগুন নব্বই হব গতি এবার এবার গলে কি হবো এইটু ফটি ফাইভ এটা পাঁচ কি থাকে আমার এক থাকে হয়নি আর ইফালে কি আছে আঠেরপা চারি আঠেরপ চারি গেলে আমার কি থাকিব চার থাকিব আমি কি পালো এগারো সমস্ত পঞ্চল্লিছ ভাগে একচল্লিছ হয়নে তো এতিয়া কি লিখিব লাগিব নিৰ্ণেয় বিয়োগ কৰিবলগীয়া সংখ্যা বিয়োগ কৰিব লগীয়া সংখ্যা আমি কি পাইছোঁ এঘ্ৰ সমষ্ট পঞ্চল্লিছ ভাগে একচল্লিছ তো সেনে যেন তোমালোকে উলিয়াব পাৰিবা তো এইখিনি আছিল ভিডিঅ'ত ভিডিঅ'টো চাই যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা ত' আজিলৈ আহিলে বাই বাই থেংক ইউ